ছাগলী আৰক্ষীৰ যৌথ অভিযানত আটক চাৰি পকেটমাৰৰ দলটোৰ পৰা উদ্ধাৰ 40,000 টকা। পুনৰবাৰ জনাইছো, গোলাপগঞ্জ হালাকুৰা আৰু ছাগলী আৰক্ষীৰ যৌথ অভিযানত আটক চাৰি পকেটমাৰৰ দলটোৰ পৰা উদ্ধাৰ 40,000 টকা। গোলাপগঞ্জ হালাকুৰা আৰু ছাগলী আৰক্ষীৰ যৌথ অভিযানত আটক চাৰিটা পকেটমাৰৰ দলটোৰ পৰা উদ্ধাৰ লুটি নিয়া 40,000 টকা। শুক্ৰবাৰৰ আবেলি ধনঞ্জয় ৰায় নামৰ লোক এজনে চুবুৰীয়া ৰাজ্য পশ্চিমবংগৰ কোচবিহাৰৰ এখন চিকিৎসালয়ত চিকিৎসাধীন পিতৃৰ চিকিৎসাৰ বাবে 40,000 টকা নি বাছ এখনেৰে কোচবিহাৰলৈ গৈ আছিল। বাছখনে ছাগলীয়া পোৱাৰ আগ মুহূৰ্তত পকেটমাৰৰ দল এটাই ধনঞ্জয় ৰায় নামৰ লোকজনে প্ৰীতিৰ চিকিৎসাৰ বাবে পকেটত ভৰাই লোৱা 40,000 টকা নি উধাও হয়। ঘটনা সন্দৰ্ভত ধনঞ্জয় ৰায়ে ছাগলী আৰক্ষীক অৱগত কৰে। ঘটনা খবৰ পোৱা মাত্ৰই গোলাপগঞ্জ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নৱজিৎ নাথ আৰু ছাগলী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াৰ নেতৃত্বত অতি তৎপৰতাৰে অভিযান চলাই মনজিৎ হক নামৰ এজন পকেটমাৰক আটক কৰি ৰখা হয়। তেওঁ স্বীকাৰোক্তিৰ ভিত্তিত গোলাপগঞ্জ ছাগলী আৰু হালাকুৰা আৰক্ষীয়ে অভিযান চলাই অতি কম সময়ৰ ভিতৰত আনোৱাৰ হুছেইন, ছামাদ শ্বেখ আৰু হুছেইন আলী নামৰ আন তিনিজন পকেটমাৰক আটক কৰিবলৈ সক্ষম হয়। আৰক্ষীয়ে সিহঁতক কবলৰ পৰা ধনঞ্জয় ৰায়ৰ পৰা লুটি নিয়া টকাখিনি উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ধুবুৰী অভিমুখী যাত্ৰীবাহী বাছ এখনেৰে গৈ থকা অৱস্থাত ৰতীয়া ডাঙৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা আটক কৰে তিনিওকে। ঘটনা সন্দৰ্ভত গোলাপগঞ্জ থানাত ৰুজু হোৱা ঘটনাৰ ভিত্তিত আজি চাৰিওকে ধুবুৰী আদালতলৈ প্ৰেৰণ কৰা হয়।